কৈছে চলিছে। আটাইলৈকে নমস্কাৰ জনাইছোঁ, সুপ্ৰভাত জনাইছোঁ। শ্ৰদ্ধাৰ মোৰ শিক্ষক শিক্ষয়িত্ৰীবৃন্দ, অসমৰ বা সমগ্ৰ ভাৰতবৰ্ষৰে আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি বৰ্তমান খুব এটা সংকটপূৰ্ণ সময়ৰ মাজেৰে সময়বোৰ অতিক্ৰম কৰি আছোঁ। আমি আটাইয়ে জানো বিশ্ব মহামাৰী কোভিড-19ৰ কাৰণে আমাৰ বিভিন্ন অসুবিধা হৈছে। গোটেই ভাৰত ৰাষ্ট্ৰতে বা গোটেই পৃথিৱীতে, গোটেই বিশ্বজুৰি আমাৰ লকডাউন ঘোষণা কৰা হৈছে। আমি কোনোভাৱে ওলাব পৰা নাই। ভাৰতবৰ্ষতো যোৱা 25 মাৰ্চৰ পৰা নিৰন্তৰভাৱে লকডাউন চলি আছে, তলাবন্ধ কাৰ্যসূচী চলি আছে, যাৰ পৰিপ্ৰেক্ষিতত আমাৰ গোটেই শিক্ষানুষ্ঠানকে আদি কৰি গোটেই ভাৰতবৰ্ষৰ অনুষ্ঠান প্ৰতিষ্ঠানবোৰ বন্ধ হৈ গৈছে। আমি নিশ্চয় অসুবিধাৰ সন্মুখীন হৈছোঁ। এই পৰিপ্ৰেক্ষিতত মই আজি ধন্যবাদ জনাইছোঁ যে প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ আমাৰ ছাত্ৰ একতা সভাৰ লগতে ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰী জড়িত হৈ আছে, অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ তেখেতসকলে মোক এটা বিশেষ বিষয়ৰ ওপৰত দুআষাৰ কোৱাৰ কাৰণে আজি অনুৰোধ জনাইছিলোঁ। এই চেগতে মই তেওঁলোককো ধন্যবাদ জনাইছোঁ। বিষয়টো আছিল যে সাম্প্ৰতিক পৰিস্থিতিত আমাৰ শিক্ষানুষ্ঠানসমূহ আৰু ছাত্ৰ ছাত্ৰীৰ কৰণীয় কি আছে, খুব গুৰুত্বপূৰ্ণ বিষয় এটা আৰু বিশাল পৰিসৰৰ বিষয় এটা। যে মই বাকীবোৰ কথা নকৈ অকল যদি শিক্ষানুষ্ঠানসমূহৰ ভূমিকা আৰু ছাত্ৰ ছাত্ৰীসকলৰ কৰণীয় এই কথাখিনিকে কওঁ, শিক্ষাৰ লগত জড়িত বিষয়া হিচাপে বা শিক্ষানুষ্ঠানৰ মুৰব্বী হিচাপে মই এটা কথা অনুভৱ কৰিছোঁ যে ভাৰতবৰ্ষ গোটেই বিশ্বৰ ভিতৰতে শিক্ষাৰ পৰিক্ষেত্ৰত, ই উচ্চ শিক্ষাৰ ক্ষেত্ৰত বিশেষত USA আৰু চাইনাৰ পিছতে আমাৰ পজিশ্যন। আমি থাৰ্ড ষ্টেজত আছোঁ, তৃতীয় স্থানত আছোঁ। আৰু ভৌগোলিক পৰিমণ্ডলৰ পৰা, আমাৰ বিস্তৃতিৰ ফালৰ পৰা যদি চাওঁ, আমাৰ অৱস্থানটো সপ্তম স্থানত আছে। গতিকে এনেকুৱা এখন বিশাল দেশত আমাৰ শিক্ষানুষ্ঠানবিলাক আমি যদি চাওঁ যে গোটেই ভাৰতবৰ্ষত এতিয়া স্কুল আছে আমাৰ শিক্ষানুষ্ঠান আছে, ইউনিভাৰ্চিটি আছে প্ৰায় 900খন, কলেজ আছে 40,000খন, আৰু চৰকাৰীভাৱে স্বীকৃতিপ্ৰাপ্ত স্কুলেই আছে আমাৰ 13,00,000খন গোটেই ভাৰতবৰ্ষত কৈছোঁ। গতিকে অসমতো তেনেকুৱা ধৰণে আমাৰ স্কুলৰ সংখ্যা হৈছে প্ৰায় LP স্কুলৰ পৰা যদি হায়াৰ ছেকেণ্ডাৰী স্কুললৈকে চাওঁ প্ৰায় 12,000মান স্কুল আছে, কলেজ আছে আমাৰ প্ৰাদেশিকৃত কলেজে আছে 300খন স্বীকৃতিপ্ৰাপ্ত, আৰু অন্যান্য প্ৰাইভেট কলেজবোৰ বাদেই দিওঁ। গতিকে ইমান বৃহৎ পৰিসৰৰ এটা শিক্ষানুষ্ঠানত মই যোৱা কালি মই এটা সমীক্ষা চাইছিলোঁ ইউনেস্কোৰ সমীক্ষাটোত কৈছে যে তেওঁলোকৰ সমীক্ষাটোৰ মতে এই যিটো কোভিড-19 এইটো মহামাৰী, ইয়াত বিশ্বৰ প্ৰায় 210খন কাউণ্ট্ৰি বৰ বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে, আৰু তাত গোটেই বিশ্বৰ আমাৰ প্ৰায় 191খন দেশৰ ভিতৰত প্ৰায় 157 কোটি ছাত্ৰ ছাত্ৰী, 151 crore ষ্টুডেণ্টছ প্ৰায় ইম্পেক্ট কৰিছে তেওঁলোকৰ ওপৰত। মই প্ৰাইমাৰীৰ পৰা যদি কলেজ লেভেললৈ বা ইউনিভাৰ্চিটি লেভেললৈ যাওঁ, আমাৰ ভাৰতবৰ্ষতো প্ৰায় 32 কোটি ল'ৰা ছোৱালী এই পৰিঘটনাটোৰ দ্বাৰা এফেক্ট হৈছে। হঠাৎ কলেজ স্কুল এইবিলাক বন্ধ হৈ গ'ল, CBSEৰ পৰীক্ষা চলি আছিলে, মেট্ৰিকটো শেষ হৈছিল কিন্তু হায়াৰ ছেকেণ্ডাৰীটো আধাতে বন্ধ হৈ গ'ল। ঠিক তেনেদৰে মই যদি অসমৰ পৰিপ্ৰেক্ষিতত আহোঁ, আমাৰ হাইস্কুল আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাটো প্ৰথমতে আমাৰ সৌভাগ্যক্ৰমে শেষ হৈছিলে, কিন্তু আমাৰ বহিষ্কাৰ প্ৰক্ৰিয়াটো চলি আছিল। জীৱনৰ দুটা উল্লেখযোগ্য পৰীক্ষা, হাইস্কুল আৰু হায়াৰ ছেকেণ্ডাৰী, ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ সপোনৰ কথা জড়িত হৈ থাকে। তেওঁলোকে বহুত প্ৰত্যাশাৰে ৰৈ থাকে যে আমি মেট্ৰিক পাছ কৰিলে ভাল এখন কলেজত এডমিশ্যন লওঁ, বা হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে মেডিকেলত যাব, ইঞ্জিনিয়াৰিঙত যাব। হঠাৎ এই গোটেই কথাখিনি এটা দুখৰ পৰিস্থিতি এটাৰ সন্মুখীন হ'বলগীয়া হ'ল। যি কি নহওক, যি হ'লতো হ'ল, এতিয়া আমি কৰিবলগীয়া কি আছে এই ক্ষেত্ৰত? যিসকল ল'ৰা ছোৱালীয়ে পৰীক্ষা শেষ কৰিছিল বা তেওঁলোকৰ ৰিজাল্ট ৱেইট কৰি আছে, তেওঁলোকৰ ৰিজাল্টটো হয়তো চৰকাৰে এই দিশত বিভিন্ন ধৰণে চোৱা চিতা কৰি আছে, বা আমাৰ হায়াৰ ছেকেণ্ডাৰী কাউন্সিল বা হাইস্কুল ছেভাৰ ফালৰ পৰাও চিন্তা কৰি আছে যিমান সোনকালে পাৰে যাতে বন্ধ খোলাৰ পিছতে আমি ৰিজাল্টটো দিব পাৰে। এতিয়া এই ক্ষেত্ৰত আমাৰ যিসকলৰ ক্লাছ চলি আছিল, বিশেষত কলেজৰ কথা যদি আমি কওঁ, যে কলেজত এতিয়া মেইনলি চলি আছিলে ইভেণ্ট ছেমিষ্টাৰবোৰ, ছেকেণ্ড ছেমিষ্টাৰ, ফ'ৰ্থ ছেমিষ্টাৰ আৰু ছিক্স ছেমিষ্টাৰৰ ক্লাছবোৰ পূৰ্ণগতিত চলি আছিল। আমাৰ কলেজবোৰত, অসমৰ প্ৰায়বোৰ কলেজতে আমাৰ প্ৰায় এমাহমানৰ ক্লাছ ভালকৈ হৈছিলে, ক্লাছবিলাকৰ মমেণ্টামটো জাষ্ট লৈছিলেহে, তেনেকুৱাতে এই পৰিঘটনাটো 22 মাৰ্চৰ পৰা ষ্টাৰ্ট হ'ল। গতিকে এতিয়া আমাৰ বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা, শিক্ষক শিক্ষয়িত্ৰীবৃন্দ, UGCৰ ফালৰ পৰাও এটা
নির্দেশনা দিছে যে আমার ভার্চুয়াল ক্লাসবোর করিব লাগে জুমেপ বা গুগল ক্লাসের জড়িয়ে। এটা অসমৰ যদি ভৌগোলিক বিচিত্রতা বা ভারতবর্ষের কথায় যদি আমি কম, ইয়াত প্রত্যেকখিনি ছাত্র ছাত্রীক কিন্তু এই ভার্চুয়াল মিডিয়ারে ঢুকি পড়াটা সম্ভব নহয়, এই অপ্রিয় সত্য কথা। নো ডাউট আমার বহুত শিক্ষক শিক্ষয়িত্রী আমার মহাবিদ্যালয়ের প্রায়বিলাকে করে আছে, বিশেষত মেজরের ক্লাসবিলাক আমি পার্যমানে চেষ্টা করছো আর অন্যান্য কলেজেরও। আজি কিছুদিন আগতে আমি অধ্যক্ষ পরিষদের বিভিন্ন বিষয়ের কথা পাতিছিলাম, অধ্যক্ষবিলাকেও নিজা নিজা এইবিলাকে স্টেপ লৈছে আর প্রায় কলেজরে টিচারবিলাকে নিজাববিয়া প্রচেষ্টায় ক্লাসবিলাক করবলে যত্ন করেছে, নাইবা স্টাডি মেটেরিয়াল হোয়াটসঅ্যাপের জড়িয়ে বা গুগল ক্লাসের জড়িয়ে দিবলে চেষ্টা করেছে। কিন্তু সেইখিনিয়ে 100% লড়াছালীক ঢুকি পাবা নাই, এই অপ্রিয় হলেও সচা কথা। কারণ আমার ইয়াত আমার নিচিনা কলেজবিলাকত বা গুহাটির মহানগরীর কলেজ কেখনে যদি মই ধরো, ইয়াত আমার ইয়াত একেবারে ভিতরুয়া চরাঞ্চলের লড়ার ছালীর পরা গুহাটির মাঝমজিয়ার এড্ডমন্ড লড়াছালীর ইয়াত পড়ে। মূল কলেজখনতে যদি মই চাও, মূল কলেজত ইয়াত কমিশনারের লড়াছালীও পড়ে আর সাফাই কর্মীর লড়াছালীও পড়ে। গতি এটা বিচিত্রতা, অর্থনৈতিক বিচিত্রতাও আছে বা ভৌগোলিক বিচিত্রতাও আছে। সবরে অ্যান্ড্রয়েড ফোন না থাকবেও পড়ে, সবরে স্মার্টফোন না থাকবেও পড়ে, বহুত লড়াছালীর ফোনও না থাকবেও পড়ে। অপ্রিয় হলেও এই সত্য কথা, আজির দিনতো ফোন নথকা লড়াছালী আছে দুই এটা, 1% হলেও আছে। গতি হয়তো এই মিডিয়াবোৰ ঢুকি পায় না, গতি এই কথাখিনিও আমি চাব লাগিব। আমি সরকারও এই দিকত চোয়া চিতা করে আছে। কিন্তু এটা কথা ঠিক, আমি যিমান চিন্তা করে আছো যে আমার একেবারে শেষেই হয়ে যাব নাকি বা আমি এই কেনেকুয়াকে মিলাম, সেই কথাবিল মানে আজি রাতেপা এটা কথা ভাবিছো যে আমি মার্চ আর এপ্রিল আর যদি মে মাহটো যদি সম্পূর্ণ বন্ধ থাকা বলে ধরে ল, তাত যদি আমি এটা কথা চাও যে ভারতবর্ষর বা সেন্ট্রেল যা অর্গেনাইজেশন আছে বা অফিস আছে সেকেন্ড স্যাটারডে এনে হলিডে থাকে, সানডেবোরও থাকে, তেনেকুয়া হলে মার্চর 22 তারিখের পরাও যদি চাও, মার্চ মাহত আমি এটা স্যাটারডে পাইছো, দুটা সানডে পাইছো 22 তারিখের পিছন, ঠিক তেনেকুয়াকে এপ্রিলত আমি 4টা স্যাটারডে পাইছো, 4টা সানডে পাইছো আর 4টা অন্য বন্ধ আছে। আমার যে বহাগ বিহুর বন্ধ আছে, কিবা অন্যান্য ভারতবর্ষের বেলেগ বেলেগ জায়গাতে বন্ধ আছে, তেনেকুয়াকে 12টা এপ্রিল মাহত 12 দিন বন্ধ আছে। ঠিক তেনেদরে মে মাহত যদি আমি চাও, মে মাহত যদি আমি বন্ধ বলে ধরো, মে মাহ পড়াই নাই, মানে অল্প দূরদর্শিতারে চাইছো কারণ এই যে পরিঘটনা চলি আছে, অতি সোনকালে যে স্কুল কলেজ খুলব, মই স্কুল কলেজের পরিপ্রেক্ষিত বিশেষত কৈছো আমার করণীয় কি হব। গতি মে মাহটো যদি মই বন্ধ বলে ধরিয়েই লো, তেতিয়াও যদি আমি চাও তাত স্যাটারডে 5টা থাকিব, সানডে 5টা থাকিব আর অন্যান্য বন্ধ আছে 4টা। গতি এই মার্চ মাহর পর মে মাহলক গোটেই বন্ধকিটা মিলালে প্রায় স্কুলবিলাকৰ ক্ষেত্ৰত যদি চাওঁ 29 দিন বন্ধ থাকে আর কলেজবিলাকৰ ক্ষেত্ৰত যদি চাওঁ আমার 19 ডেজ হলিডে আমার এনে আসলে, গতি 19 দিন আমার ক্লাস এনেও নহলে। গতি আমি এটা কথা মেন্টালি প্রিপেয়ার্ড হব লাগবে। ইতিমধ্যে সরকারিভাবেও এটা চিন্তা চর্চা করা বলে শিক্ষামন্ত্রী মহোদয়ে আমার ভাইস চ্যান্সেলরবিলাকৰ লগত কথা পাতিছে বা আমার অধ্যক্ষ পরিষদৰ দুয়োকৰ লগত কথা পাতা বলে আমি গম পাইছো যে অহা যেহেতু গরমের বন্ধ আছে। ইতিমধ্যে গুহাটী ইউনিভার্সিটিয়ে নির্দেশনা জারি করেছে, আমি পাইছো এখন যে আমি গরমের বন্ধটা গুহাটী ইউনিভার্সিটিয়ে উঠাই লিছে। ঠিক তেনেকুয়াকে অসমৰ শিক্ষানুষ্ঠানবিলাকে আটাই গরমের বন্ধটা উঠাই লব লাগিব আর তার কোনো বিকল্পই নাই। আমি গরমের বন্ধটা আমি যুদ্ধতার ক্ষিপ্রতার কাম করব লাগিব। এটা এই ক্ষেত্রে এইখানে হল অনুষ্ঠান বা প্রতিষ্ঠানবিলাকৰ বা সরকারিভাবে করণীয় কাম, আমি এইখানে একটা পলিসি বনাব সরকারে আমার নির্দেশনা দিব আর আমি মেন্টালি সেই মানে ব্যক্তিগতভাবে প্রিপেয়ার্ড হয়েছো আর আমার শিক্ষক শিক্ষয়িত্রী মানে ইতিমধ্যে সবর কথা পাতিছি, উই আর মেন্টালি প্রিপেয়ার্ড টু স্পেন্ড আওয়ার ডিউটিস ডু আওয়ার ডিউটিস ডিউরিং দ্য সামার ভ্যাকেশন। এটা এই মানসিকতা কিন্তু সবরে থাকিব লাগিব। এটা এই ক্ষেত্রে আমার যদি মূল বিষয়টি দিয়া হয়েছিল যে ছাত্র ছাত্রীর করণীয় কি হবে, আমার বহু ছাত্র ছাত্রী হয় এই সময়টি খুব বিশেষত মানে কোথাও যে মেট্রিক বা প্রাইমারিরপর আমার হাইস্কুল লেভেলের ছাত্র ছাত্রীখিনি বা হাইস্কুলেরপর আমার কলেজ লেভেলের যে ছাত্র ছাত্রী যে বয়স, এই বয়সটা অকমান বহুত কথা বুঝি পয়া হওয়া গিয়া নাই, বহুতে নার্ভাস হব। বিশেষত হায়ার সেকেন্ডারি যে এবার দিছিল বা পরীক্ষার দিবলে গই আছিল বা দিয়ে আছিল হায়ার সেকেন্ডারি CBSE বিশেষত পরীক্ষাটাই শেষ নহল, একটা নিশ্চয় অনিশ্চয়তা থাকিব যে আমার পরীক্ষাটা কেনকাকে পাতি। এই দিকত গোটেই ভারতবর্ষের CBSE বোর্ডে কথা পাতব, আমার ইউনিভার্সিটিও UGCয়ে পাতি আছে, MSRDয়ে কথা পাতি আছে। আমার সবরে লক্ষ্য হব লাগবে যাতে আমার একটা একাডেমিক ইয়ার লস নহয়, একাডেমিক ইয়ার একটা লস হলে তাকে কম্পেনসেট করবলে অতি সুবিধা হব আর মানব সম্পদের অপচয় হবে।
আৰু এইটো লস নহয় কোনো ক্ষেত্ৰত কাৰণ ইতিমধ্যে মই বন্ধৰ তালিকাখন ক'লোৱেই নহয় কাৰণ এনেও আমাৰ ঊনৈছ দিন বন্ধ আছিলে এইকেইদিন সেই ঊনৈছ দিনটো যদি গৰমৰ বন্ধত একত্ৰিছ দিন জুলাই মাহটো আমি একত্ৰিছ দিনীয়া গতিকে একত্ৰিছ দিনীয়া জুলাই বন্ধটোত যদি আমি অলপ কষ্ট স্বীকাৰ কৰি হ'লেও মই ছাত্ৰ ছাত্ৰীসকললৈ অনুৰোধ কৰিছোঁ যে ক'ভিড নাইণ্টিনৰ চৰকাৰীভাৱে যি নিৰ্দেশনাবোৰ দিয়া আছে ইয়াত মেইন যেতিয়ালৈকে কোনো ধৰণৰ ইয়াৰ প্ৰতিকাৰৰ উপায় আমি উলিয়াব পৰা নাই বিজ্ঞানীসকলে নিৰন্তৰ চেষ্টা কৰি আছে এতিয়ালৈকে কোনো ওলোৱা নাই হয়তো অদূৰ ভৱিষ্যতে অচিৰে আমি ইয়াৰ এটা সুফল পাম কিন্তু তেতিয়ালৈকে যিটো নীতি নিৰ্দেশনা আমাক ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন বা ভাৰতবৰ্ষ চৰকাৰৰ হেল্থ অৰ্গেনাইজেশ্যনবিলাকে দি আছে যে ছ'চিয়েল ডিষ্টেন্সিং এইটো মেইনটেইন কৰিব লাগিব আৰু তেওঁলোকে কনচেনট্ৰেশ্যনটো ফ'কাছটো কিন্তু ঠিক ৰাখিব লাগিব যে আৱাৰ মেইন অবজেক্টিভটো দেন আৱাৰ গ'ল আমি আমাৰ লক্ষ্য পাবই লাগিব আৰু লক্ষ্য পাবৰ কাৰণে আমি যি টেক্স স্বীকাৰ কৰিব লাগিব সেই মানসিকতাটো লৈ তেওঁলোকে কাম কৰিব লাগিব এতিয়া যিসকলে আমাৰ ভাৰ্চুৱেল ক্লাছৰ দ্বাৰা মেটেৰিয়েলবোৰ পাইছে তেওঁলোকে কামখিনি ভালকৈ ঘৰত কৰক আৰু কলেজ খোলাৰ লগে লগে যিসকলে ইতিমধ্যে এই ভাৰ্চুৱেল মিডিয়ামবোৰত যদি তেওঁলোকক ভুগি পোৱা নাই সেই ছাত্ৰ ছাত্ৰীখিনিক আমি তেওঁলোকক লাগিলে স্পেচিয়েল ক্লাছ লৈ হ'লেও আমি অনুষ্ঠানৰ পৰা এটা এৰেঞ্জমেণ্ট কৰিম যে স্পেচিয়েল ক্লাছ লৈ হ'লেও তেওঁলোকৰ কোৰ্চখিনি আমি ফিনিছ কৰাম আৰু ইতিমধ্যে ইউনিভাৰ্চিটি বা অন্যান্য যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠান আছে তেওঁলোকেও নিৰ্দেশনা আমাক দিবই পৰীক্ষা কেনেকুৱাকৈ পাতিব লাগে আৰু আমি আশা কৰিছোঁ যে আমাৰ যিটো ঘাটিটো হ'ল সেই ঘাটিটোক আমি পূৰণ কৰিব পাৰিম তাক আমি সদায় সাহসেৰে মুখামুখি হ'ব লাগিব এই ক্ষেত্ৰত মই স্বামী বিবেকানন্দৰ এটা উক্তিৰে মই ল'ৰা ছোৱালীখিনিক বিশেষকৈ ছাত্ৰ ছাত্ৰীখিনিক কথাখিনি ক'ব খুজিছোঁ যে তেওঁলোকে খুব ভাল উক্তি দিছিলে মোৰ মন চুই গৈছে টেক ৰিস্ক ইন ইউৰ লাইফ জীৱনত আমি ৰিস্ক ল'বই লাগিব ইফ ইউ উইন ইউ কেন লিভ আমি যদি জয়লাভ কৰিব পাৰোঁ তেতিয়াহ'লে আমি ইউ কেন লিভ আৰু যদি হাৰিও যাওঁ ইফ ইউ লুজ দেন ইউ কেন গাইড আদাৰ্ছ যদি মই হাৰিও যাওঁ কিবা কাৰণে তেতিয়া অন্ততঃ মই বেলেগক গাইড কৰিব পাৰিম যে এইটো নকৰিবা বা এইটো কৰিলে ভাল হ'ব গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোককো কৈছোঁ ডোণ্ট গেট নাৰ্ভাছ গিভ ইউৰ 100% ঘৰত আছা যোনে য'তে আছা ভালকৈ থাকা শান্তিত থাকা মানসিকভাৱে সবল হৈ থাকিবলৈ চেষ্টা কৰিবা আৰু এটা কথা মই আকৌ বিবেকানন্দই কৈছিল দ্য পাৱাৰ অফ কনচেনট্ৰেশ্যন ইজ দ্য অনলি কী টু দ্য ট্ৰেজাৰ হাউচ অফ নলেজ যে আমাৰ যিটো মানসিক যিটো কনচেনট্ৰেশ্যন আমি ফ'কাছ যিটো কৰিব লাগে সেই ফ'কাছটোৱে হ'ল আমি জ্ঞানৰ অক্ষয় ভাণ্ডাৰ প্ৰাপ্তিৰ কাৰণে একমাত্ৰ চাবিকাঠি গতিকে আমি আমাৰ ফ'কাছ কনচেনট্ৰেশ্যনটো ফ'কাছটো থাকিবই লাগিব আমাৰ শিক্ষা পঢ়া শুনাৰ ওপৰত মই আটাইকৈ অনুৰোধ জনাইছোঁ বিশেষকৈ অনুষ্ঠান প্ৰতিষ্ঠানৰ মুৰব্বীবিলাকক আমাৰ সহকাৰী সহযোগী মোৰ যিবিলাক অধ্যক্ষ আছে বা অন্যান্য অনুষ্ঠানৰ মুৰব্বীসকল আছে আপোনালোককো কৈছোঁ যে আমাৰ এই যেতিয়াই লকডাউন খুলি দিয়া হ'ব লকডাউন খুলি দিয়াৰ পিছত আমি যাতে এদিনলৈও কোনো ধৰণৰ লছ নকৰাকৈ আৰু এই ক্ষেত্ৰত মই এটা অনুৰোধ কৰিম বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত যে বন্ধ খোলাৰ পিছত এইবাৰ বন্ধ খোলাৰ পিছত যাতে কোনো ধৰণৰ সংগঠন বা দলে অনাগত এবছৰমানলৈকে স্কুল কলেজ বন্ধ দিয়াৰ বা শিক্ষানুষ্ঠান বন্ধ দিয়াৰ দৰে কোনো ধৰণৰ কাৰ্যসূচী কোনো পৰিপ্ৰেক্ষিততে নলয় কাৰণ ইতিমধ্যে আমি বহুত হেৰুৱাম অন্ততঃ স্কুল কলেজ বন্ধ নিদিয়াকৈ কাৰোবাৰ কিবা ইছ্যুজ থাকিব পাৰে হয়তো ইছ্যুজ ওলাব কেতিয়াবা ভৱিষ্যত ডেফিনেটলিয়ে থাকিব সেই ইছ্যুজবিলাক আমি বিভিন্ন মাধ্যম আছে তেনেকুৱাকৈ সমাধান কৰাৰ কাৰণে চেষ্টা কৰিব লাগিব যাতে শিক্ষানুষ্ঠানবোৰ বন্ধ নিদিয়াকৈ আমি এই আলোচনাৰ মাধ্যমেৰে আমাৰ যিবিলাক ইছ্যুজ ওলায় বা ওলাব পাৰে সেইবিলাক যাতে আমি সমাধান কৰিব পাৰোঁ তাৰ কাৰণে মই আজি এই মাধ্যমৰ জৰিয়তে সবকে অনুৰোধ জনাইছোঁ দল সংগঠন ৰাজনৈতিক হওক অৰাজনৈতিক হওক আটাইকৈ কৈছোঁ যে যাতে আমাৰ স্কুল বা কলেজবিলাক বা যিকোনো শিক্ষানুষ্ঠান প্ৰতিষ্ঠানবোৰ অহা এবছৰমানলৈকে কোনো ধৰণৰ বন্ধ কাৰ্যসূচী নলয় আৰু এই ক্ষেত্ৰত মই খুব সুখ পাইছোঁ যে আমাৰ যিবিলাক শিক্ষানুষ্ঠানবিলাকত যিবিলাক অৰ্গেনাইজেশ্যন আছে এবিভিপি হওক বা যুৱচক্ৰ পৰিবহণ হওক বা ছাত্ৰ হওক তেওঁলোকে বিভিন্ন ধৰণে বা অৰাজনৈতিক সংগঠন বা ৰাজনৈতিক সংগঠনবিলাকো এই সময়ত বিপদৰ সময়ত কিন্তু চবেই চবক যথেষ্ট ধৰণে সহায় কৰিছে মই বিশেষত আমাৰ মহাবিদ্যালয়ৰ যদি মই ক'ব পাৰোঁ আমাৰ এন এছ এছৰ যিবিলাক ভলেণ্টিয়াৰ্ছ আছে এবিভিপিৰ যিবিলাক ভলেণ্টিয়াৰ্ছ আছে তেওঁলোকে নিজৰ নিজৰ এৰিয়াত নিজে নিজে গৈ পেলাই নিজৰ পকেটৰ পইচাৰো সহায় কৰিছে আৰু মোক দুয়োকে ছাত্ৰ ছাত্ৰীয়ে মোক ফোন কৰি কৈছে যে ছাৰ আমি অমুক কৰিছোঁ আমি তমুক কৰিছোঁ খুব ভাল পাইছোঁ এই যিটো আত্মীয়তা এই যিটো আগ্ৰহ এই আগ্ৰহটো যদি আমি যুৱচামৰ মাজত শিকাই ৰাখিব পাৰোঁ বৰ্তাই ৰাখিব পাৰোঁ তেতিয়াহ'লে আমাৰ পৃথিৱীখন বৰ ধুনীয়া হয় মই এই আবেদনটো ৰাখি আজিৰ এই
অনুষ্ঠানটো মই ইয়াতে সামৰিছোঁ। আটাইকে আকৌ এবাৰ কৈছোঁ, আপোনালোক যোনে য'তে আছে, মৰমৰ ছাত্ৰ ছাত্ৰীসকলকো কৈছোঁ, তোমালোক যোনে য'তে আছা ভালকৈ থাকা, শান্তিৰে থাকা। আমি বন্ধ খোলাৰ পিছত আকৌ লগ হ'ম, লগ হৈ আমি হাতে হাত ধৰি আগুৱাই যাম, আমি কাম কৰিম, ভালকৈ কাম কৰিম, উৎসাহেৰে কাম কৰিম। আৰু এই যিটো ঘাটি আমাৰ এই যোৱা কেইদিনত হ'ল, বন্ধৰ কাৰণে হ'ল বা আৰু অনাগত কিছুদিন হ'লে আমাৰ বন্ধ থাকিব, এই ঘাটিটো আমি যেনেকৈ নহওক পূৰণ কৰিম, তোমালোকে নাৰ্ভাছ হ'ব নালাগে। থেংক ইউ ভেৰি মাছ।